নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম জি কে চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আগন্তুক হ'বলগীয়া এ ডি আৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ আন এখন মডেল কুৱেশ্যন পেপাৰ লৈ আহিছোঁ গতিকে বলকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল অসমৰ কোনগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীক দুহেজাৰ বিছ চনত মৰণোত্তৰভাৱে পদ্মভূষণ সন্মান প্ৰদান কৰিছে অপশ্যন হৈছে তৰুণ গগৈ হিতেশ্বৰ শইকীয়া শৰতসিংহ আৰু কালিৰাম মেধি ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক তৰুণ গগৈ অসমৰ তৰুণ গগৈক দুহেজাৰ বিছ চনৰ মৰণোত্তৰভাৱে পদ্মভূষণ সন্মান প্ৰদান কৰিছে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল অসমৰ কোনগৰাকী আৰক্ষী বিষয়াই বিশিষ্ট সেৱাৰ বাবে ৰাষ্ট্ৰপতি আৰক্ষী পদক লাভ কৰিছে অপশ্যন হৈছে অমিত মিশ্ৰ সুশান্ত বিশ্ব শৰ্মা অনন্তলৰ জ্ঞানী আৰু ভায়লেট বৰুৱা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ঘ ভায়লেট বৰুৱা অসমৰ ভায়লেট বৰুৱাই বিশিষ্ট সেৱাৰ বাবে ৰাষ্ট্ৰপতি আৰক্ষী পদক লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল আমেৰিকাৰ বিশ্ববিখ্যাত ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ে সমগ্ৰ পৃথিৱীৰ দুই শতাংশ সম্ভাৱনাময় বিজ্ঞানীৰ তালিকাত সন্মিবিষ্ট হোৱা অসমৰ ব্যক্তিগৰাকীৰ নাম কি অপশ্যন হৈছে ডক্টৰ ৰুবুল মাউত ডক্টৰ ফাইজুদ্দিন আহমেদ ডক্টৰ উৰ্ধ বৰালী আৰু ডক্টৰ হাফিজ আহমেদ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ ডক্টৰ ফাইজুদ্দিন আহমেদ আমেৰিকাৰ বিশ্ববিখ্যাত ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ে সমগ্ৰ পৃথিৱীৰ দুই শতাংশ সম্ভাৱনামৰ বিজ্ঞানীৰ তালিকাত সন্নিৱিষ্ট হোৱা অসমৰ ব্যক্তিগৰাকীৰ নাম ডক্টৰ ফাইজুদ্দিন আহমেদ ইয়াৰ পিছৰ প্ৰশ্ন সতিহাদিনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য হিচাপে নিযুক্তি লাভ কৰিছে অপশ্যন হৈছে ডক্টৰ কন্দপ কুমাৰ ডেকা ডক্টৰ মৃদুল কুমাৰ সন্দিকৈ ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়া আৰু ডক্টৰ ৰঞ্জিত তামলী ইয়াৰ সুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ গ ডক্তৰ জ্যোতিপ্ৰসাদ শইকীয়া শতিহাদিনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য হিচাপে নিযুক্তি লাভ কৰিছে ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়াই ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল নিউজিলেণ্ডত কোনগৰাকী ভাৰতীয় মূলৰ নৱ নিৰ্বাচিত সংসদে সংস্কৃত ভাষাত শপত গ্ৰহণ কৰিছে অপশ্যন আছে ডক্টৰ গৌৰৱ শৰ্মা ডক্টৰ গৌৰৱ গগৈ কমলা হেৰিছ আৰু হেমন্ত ৰয় ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক ডক্টৰ গৌৰৱ শৰ্মা নিউজিলেণ্ডত ডক্টৰ গৌৰৱ শৰ্মাই ভাৰতীয় মূলৰ নৱ নিৰ্বাচিত সংসদে সংস্কৃত ভাষাত শপত গ্ৰহণ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন আমেৰিকাৰ নৱ নিৰ্বাচিত ৰাষ্ট্ৰপতিগৰাকীৰ নাম কি অপশ্যন আছে জো বাইডেন কমলা হেৰিছ ডনাল্ড ট্ৰাম্প আৰু জৰ্জ বুচ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন ক জো বাইডেন আমেৰিকাৰ নৱ নিৰ্বাচিত ৰাষ্ট্ৰপতিগৰাকীৰ নাম জো বাইডেন ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল দুহেজাৰ বিশ চনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা ব্যক্তিগৰাকীৰ নাম কি অপশ্যন আছে ইমৰান শ্বাহ ভৱপ্রসাদ চলিহা কমলাকান্ত মহন্ত আৰু সূৰ্য হাজৰিকা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ শ ভৱপ্ৰসাদ চলিহা দুহেজাৰ বিশ চনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা ব্যক্তিগৰাকীৰ নাম ভৱপ্রসাদ চলিহা ইয়াৰ পিছৰ প্ৰশ্ন অসম চৰকাৰে কোনগৰাকী খেলুৱৈক ডেপুটি ছুপাৰিন্টেণ্ডেণ্ট অৱ পুলিচৰ মৰ্যাদা প্ৰদান কৰিছে অপশ্যন হৈছে শিৱ থাপা হিমা দাস ৰিয়ান পৰাগ আৰু সুনীল চেত্ৰী ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ হিমা দাস অসম চৰকাৰে হিমা দাসক ডিপুটি ছুপাৰিন্টেণ্ডেণ্ট অফ পুলিচৰ মৰ্যাদা প্ৰদান কৰিছে পিছৰ প্ৰশ্ন ঊনৈছশ দুই চনৰ পিছত তিনিচুকীয়াৰ মাগুৰী মতাপুঙত প্ৰথমবাৰলৈ দেখিবলৈ পোৱা বিৰল প্ৰজাতিৰ নাম কি অপশ্যন হৈছে গড় বিদেশী চৰাই বাক আৰু মেণ্ডেৰিন ডাক ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ঘ মেণ্ডেৰিন ডাগ ঊনৈছশ দুই চনৰ পিছত তিনিচুকীয়াৰ মাগুৰি মতাপুঙত প্ৰথমবাৰলৈ দেখিবলৈ পোৱা বিৰল প্ৰজাতিৰ নাম মেণ্ডেৰেন দা ইয়াৰ পিছৰ প্ৰশ্ন অসমীয়া ভাষাৰ বিকাশৰ বাবে অসম প্ৰকাশন পৰিষদে কি নামেৰে ছপাযোগ্য ফণ্ড মুকলি কৰিছে অপচন হৈছে বাণীকান্ত অসমীয়া ইউনিকট ফণ্ড ৰামধেনু অসমীয়া ইউনিকট ফণ্ড ৰদালি অসমীয়া ইউনিকট ফণ্ড আৰু লাচিত অসমীয়া ইউনিকট ফণ্ট ইয়াৰ সূত্ৰ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক বাণীকান্ত অসমীয়া ইউনিকট ফণ্ট অসমীয়া ভাষাৰ বিকাশৰ বাবে অসম প্ৰশাসন পৰিষদে বাণীকান্ত অসমীয়া ইউনিকড ফণ্ড নামেৰে ছপাযোগ্য মুকলি কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন অসমৰ সপ্তমখন অভিযান্ত্ৰিক মহাবিদ্যালয়খন ক'ত প্ৰতিষ্ঠা কৰা হৈছে অপশ্যন আছে জালুকবাৰী ধেমাজি ধুবুৰী আৰু চিপাঝাৰ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ শ ধেমাজি অসমৰ সপ্তমখন অভিযান্ত্ৰিক মহাবিদ্যালয়খন ধেমাজিত প্ৰতিষ্ঠা কৰা হৈছে ইয়াৰ পিছৰ প্ৰশ্ন অসম দক্ষতা বিশ্ববিদ্যালয়খন ক'ত স্থাপন কৰা হৈছে অপশ্যন হৈছে জালুকবাৰী ধেমাজি ধুবুৰী আৰু মংগলদয় ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ঘ মংগলদয় অসম দক্ষতা বিশ্ববিদ্যালয়খন মংগলদয় স্থাপন কৰা হৈছে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল জাৰ্মানীৰ ইণ্ডো জাৰ্মান ফিল্ম উইকত অসমৰ কোনগৰাকী অভিনেতা শ্ৰেষ্ঠ অভিনেতাৰ বঁটা লাভ কৰিছে অপশ্যন হৈছে সিদ্ধাৰ্থ শৰ্মা আদিল হুছেইন বাহাৰুল ইছলাম আৰু যতীন বৰা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ আদিল হুছেইন জাৰ্মানীৰ ইণ্ডো জাৰ্মান ফিল্ম ঐক্যত অসমৰ আদিল হুছেইনৰ অভিনেতাই শ্ৰেষ্ঠ অভিনেতাৰ বঁটা লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন বাংলাদেশত কোনে অসমীয়া সমাজৰ প্ৰাণ কেন্দ্ৰৰ নামঘৰ স্থাপন কৰিছে অপশ্যন হৈছে মিহিৰ চন্দ্ৰ দাস গৌৰাংগচন্দ্ৰ দাস সুবোধ চন্দ্ৰ দাস আৰু অলকেশ চন্দ্ৰ দাস ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ গ সুবোধ চন্দ্ৰ দাস বাংলাদেশত সুভোষ চন্দ্ৰ দাসে অসমীয়া সমাজৰ প্ৰাণ কেন্দ্ৰৰ নামঘৰ স্থাপন কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন দুহেজাৰ একৈছ বৰ্ষৰ কোন দুয়োগৰাকী ব্যক্তিয়ে শিল্পী বঁটা লাভ কৰিছে অপশ্যন দিছে ইন্দ্ৰেশ্বৰ পেগু আৰু নমিতা ভট্টাচাৰ্য ৰীমা দাস আৰু হিমা দাস যতীন বৰা আৰু উৎপল বৰা মহিম বৰা আৰু ৰত্ন পেগু ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক ইন্দ্ৰেশ্বৰ পেগু আৰু নমিতা ভট্টাচাৰ্য দুহেজাৰ একৈছ বৰ্ষৰ ইন্দ্ৰেশ্বৰ পেগু আৰু নমিতা ভট্টাচাৰ্যই শিল্পী বঁটা লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন গুৱাহাটী মহানগৰত মহিলা আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে বিনামূলীয়া চিটিবাছ সেৱাটোৰ নাম কি অপশ্যন আছে অসম দৰ্শন গোলাপী বাছ সেৱা আনন্দময় ভ্ৰমণ আৰু এটাও নহয় ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ গোলাপী বাছ সেৱা গুৱাহাটী মহানগৰত মহিলা আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে বিনামূলীয়া চিটিবাছ সেৱাটোৰ নাম গোলাপী বাছ সেৱা ইয়াৰ পিছৰ প্ৰশ্ন দুহেজাৰ বিছ বৰ্ষৰ বীৰাংগনা মূলাঘাভৰু বঁটা কোনে লাভ কৰিছে অপশ্যন আছে ডক্টৰ অনিমা গো বিৰুবালা ৰাভা মৃদুলা বড়ো আৰু ৰতিপ্ৰভা গগৈ ইয়াৰ শুদ্ধ এঞ্চাৰ অপশ্যন ঘটিপ্ৰভা গগৈ দুহেজাৰ বিশ বৰ্ষৰ বীৰাংগনা মূলাঘাঁবৰু বঁটা ৰতিপ্ৰভা গগৈ লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন দুহেজাৰ বিছ বৰ্ষৰ সতি সাধনী বঁটা কোনে লাভ কৰিছে অপশ্যন আছে মিনতি বৰঠাকুৰ বিৰুবালা ৰাভা মৃদুলা বড়ো আৰু ৰতিপ্ৰভা গগৈ ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক মিনতি বৰঠাকুৰ দুহেজাৰ বিশ বৰ্ষৰ শতিশালনি বঁটা মিনতী বৰঠাকুৰে লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন শেহতীয়াকৈ অসমৰ কোনখন অভয়াৰণ্যই ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি লাভ কৰিছে অপশ্যন হৈছে দিহিং পাটকাই চক্ৰশিলা পবিতৰা আৰু এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক দিহিং পাটকাই শেহতীয়াকৈ অসমৰ দিহিং পাটকাই অভয়াৰণ্যই ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন দুহেজাৰ বিছ বৰ্ষৰ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বঁটা কোনে লাভ কৰিছে অপশ্যন আছে মুনিন বায়ন প্ৰদীপ বৰুৱা দিলীপ বৰুৱা আৰু শান্তনু কৌশিক বৰুৱা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ শ প্ৰদীপ বৰুৱা দুহেজাৰ বিছ বৰ্ষৰ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বঁটা প্ৰদীপ বৰুৱাই লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ তৃতীয় শ্ৰেষ্ঠ পৰিৱেশ বিজ্ঞানী হিচাপে অসমৰ কোনগৰাকী ব্যক্তিয়ে সন্মান লাভ কৰিছে অপশ্যন হৈছে ডক্টৰ কৃষ্ণগোপাল ভট্টাচাৰ্য ডক্টৰ ৰুবলু মাউত ডক্টৰ ফাইজুতিন আহমেদ আৰু ডক্টৰ উৰ্ধ ভঁৰালী ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক ডৰ কৃষ্ণগোপাল ভট্টাচাৰ্য ভাৰতৰ তৃতীয় শ্ৰেষ্ঠ পৰিৱেশ বিজ্ঞানী হিচাপে অসমৰ ডক্টৰ কৃষ্ণগোপাল ভট্টাচাৰ্যই সন্মান লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন বায়ু সেনাত অসমৰ প্ৰথম মহিলা উয়ং কামাণ্ডাৰ হিচাপে অসমৰ কোনে নিযুক্তি লাভ কৰিছে অপশ্যন হৈছে হিমা দাস বৰ্ণালী গগৈ আশ্ৰিতা গগৈ আৰু অশ্ৰুমিতা দাস ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ বৰ্ণালী গগৈ বায়ু সেনাত অসমৰ প্ৰথম মহিলা উয়ং কামাণ্ডাৰ হিচাপে অসমৰ বৰ্ণালী গগৈয়ে নিযুক্তি লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন অমিত শ্বাহ আৰু অগ্ৰগামী বিজেপি নামৰ গ্ৰন্থখনৰ অনুবাদক কোন অপশ্যন হৈছে সৰ্বানন্দ সোণোৱাল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নৱদলে আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ শ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অমিত শ্বাহ আৰু অগ্ৰগামী বিজেপি নামৰ গ্ৰন্থখনৰ অনুবাদক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াৰ পিছৰ প্ৰশ্ন ক'ভিড নাইণ্টিন ভাইৰাছৰ সংক্ৰমণ নিয়ন্ত্ৰণ ৰক্ষাৰ বাবে কোন ৰাইজই মহাৰাষ্ট্ৰ গুজৰাট ৰাজস্থান তামিলনাডু আৰু মধ্য প্ৰদেশৰ মানুহৰ প্ৰৱেশ নিষেধ কৰিছিল অপশ্যন হৈছে কেৰেলা কৰ্ণাটক অসম আৰু গোৱা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ কৰ্ণাটক ক'ভিড নাইণ্টিন ভাইৰাছৰ সংক্ৰমণ নিয়ন্ত্ৰণ ৰক্ষাৰ বাবে কৰ্ণাটক ৰাইজই মহাৰাষ্ট্ৰ গুজৰাট ৰাজস্থান তামিলনাডু আৰু মধ্য প্ৰদেশৰ মানুহৰ প্ৰৱেশ নিষেধ কৰিছিল তাৰপিছৰ প্ৰশ্ন প্ৰথম ভাৰতীয় ডেয়াৰী কোম্পেনী হিচাপে কোনটো কোম্পেনীয়ে ৰাবু বেংক গলবাল্ট টপ টুৱেণ্টি কোম্পেনীজ তালিকাত ছিক্সটিনতম স্থান অধিক্ষাৰ কৰিছে অপচন হৈছে আমূল ইতাযলা পূৰ্বী আৰু এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰটো অপশ্যন ক আমল প্ৰথম ভাৰতীয় ডেয়াৰী কোম্পেনী হিচাপে আমুল কোম্পেনীয়ে ৰাবু বেংক গলবাল্টপ টুৱেণ্টি কোম্পেনীজ তালিকাত ছিক্সটিনতম স্থান অধিক্ষাৰ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন একত্ৰিছ অক্টোবৰৰ পৰা কোনখন ৰাজ্যত ছিভ লেন ছাৰ্ভিচ আৰম্ভ কৰা হ'ব অপশ্যন হৈছে অসমত গুজৰাটত ৰাজস্থানত আৰু দিল্লীত ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ খ গুজৰাটত একত্ৰিছ অক্টোবৰৰ পৰা গুজৰাটত শ্বিপ লেন ছাৰ্ভিচ আৰম্ভ কৰা হ'ব ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ কোন ৰাজ্যত সম্প্ৰতি ঊনাম উৎসৱ পালন কৰা হয় হয় অপশ্যন হৈছে কেৰেলা অসম পশ্চিমবংগ আৰু গুজৰাট ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক কেৰেলা ভাৰতৰ কেৰেলা ৰাজ্যত সম্প্ৰতি ঊনাম উৎসৱ পালন কৰা হয় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ফিট অনলাইন চেছ অলিম্পিয়েডত কোন দুটা দলে যৌথভাৱে জয়লাভ কৰিছে অপশ্যন হৈছে ভাৰত আৰু ৰাছিয়া ভাৰত আৰু ভূটান ভাৰত আৰু বাংলাদেশ ভাৰত আৰু আমেৰিকা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক ভাৰত আৰু ৰাছিয়া ফিট অনলাইন চেছ অলিম্পিয়েডত ভাৰত আৰু ৰাছিয়াই যৌথভাৱে জয়লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ভাৰতৰ প্ৰথমগৰাকী মহিলা এম্বুলেন্স ড্ৰাইভাৰ হিচাপে নিযুক্তি লাভ কৰিছে অপচন হৈছে এম বিলালক্ষ্মী মীনা কুমাৰী মন্দিৰা ৰায় আৰু শ্ৰীলক্ষ্মী ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক এম ভীৰ লক্ষ্মী ভাৰতৰ প্ৰথমগৰাকী মহিলা এম্বুলেঞ্চ ড্ৰাইভাৰ হিচাপে নিযুক্তি লাভ কৰিছে এম ভীৰ লক্ষ্মীয়ে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল মিনট্ৰা কোম্পানীৰ নতুন ব্ৰেণ্ড এম্বেচেডৰ হিচাপে কোনে নিযুক্তি লাভ কৰিছে অপশ্যন এছে অভিনেত্ৰী কিয়াৰা আদৱানী পূজা ভট্ট অমিষা পাটেল আৰু অদিষ্কা শৰ্মা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন খ পূজা ভট্ট মিণ্ট্ৰা কোম্পানীৰ নতুন ব্ৰেণ্ড এম্বেছেডৰ হিচাপে পূজা ভট্টই নিযুক্তি লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন কোন ৰাজ্যৰ চৰকাৰে গোটেই নাগৰিকৰ বাবে এটা ষ্টেট হেল্থ ৰেজিষ্ট্ৰাৰৰ ব্যৱস্থা কৰিছে অপশ্যন হৈছে কৰ্ণাটক মহাৰাষ্ট্ৰ অসম আৰু গোৱা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ক কৰ্ণাটক কৰ্ণাটক ৰাজ্য চৰকাৰে গোটেই নাগৰিকৰ বাবে এটা ষ্টেট হেল্থ ৰেজিষ্ট্ৰাৰৰ ব্যৱস্থা কৰিছে আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্ন ক'ভিড নাইণ্টিন ভাইৰাছৰ লগত মোকাবিলা কৰিবলৈ কোনখন দেশে ভাৰতক তিনি হাজাৰ পাঁচশ কোটি টকা লোন প্ৰদান কৰিছে অপশ্যন আছে আমেৰিকা চীন জাপান আৰু শ্ৰীলংকা ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ গ জাপান ক'ভিড নাইণ্টিন ভাইৰাছৰ লগত মোকাবিলা কৰিবলৈ জাপান দেশে ভাৰতক তিনি হাজাৰ পাঁচশ কোটি টকা লোন প্ৰদান কৰিছে